আজিও মই আপোনালোকলৈ ভাপত দিয়া পিঠা এটা লৈ আহিছোঁ, তেল আৰু চেনি ব্যৱহাৰ নকৰাকৈ এটা স্বাস্থ্যসন্মত পিঠা। প্ৰথমতে মই একাপ নাৰিকল লুকা দিছোঁ কেৰাহীখন গেছত পাতি লৈ পেলাই, জুই কমাই থৈছোঁ। এতিয়া গুড় দিছোঁ আধা কাপ, নাৰিকল লুকা দিছোঁ একাপ আৰু গুড় আধা কাপ। এতিয়া জুইটো মই কমাই থৈছোঁ আৰু ঘন ঘনকৈ লৰাই পেলাই মই নাৰিকলখিনি ভাজি ল'ম। এইখিনি মই পিঠাটোৰ পুৰৰ বাবে বনাইছোঁ। লাহে লাহে গুড়খিনি গলি আহিছে, মই গোটা গুড়খিনি এনেকৈ হেঁচি হেঁচি ভাঙি দিছোঁ যাতে সোনকালে গলে। প্ৰায় 10 মিনিটমান কম জুইত ভাজিলে আমাৰ পুৰ হৈ যাব। প্ৰায় 10 মিনিটমান ভজাৰ পিছত কম জুইত, এয়া মন কৰিছে চাগৈ নাৰিকলখিনি একেলগ হৈ গৈছে, থোপ খাই গৈছে, তাৰ মানে আমাৰ পুৰ হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিলোঁ আৰু এখন প্লেটত লগে লগে কাঢ়ি দিছোঁ, কিয়নো তাৰ আমাৰ পেনখন গৰম হৈ আছে। এয়া চব পুৰখিনি ঠাণ্ডা কৰি ল'ম। পুৰ ঠাণ্ডা হয় মানে মই পিঠাগুড়ি ৰেডি কৰোঁ। কেৰাহীত 2 কাপ পানী দিছোঁ আৰু 1 চামুচৰ 4/4 এভাগ নিমখ দিছোঁ। অকণমান লৰাই লৈছোঁ, পানীখিনি উতলিবলৈ ধৰিছে আৰু এতিয়া মই ইয়াত দিম 1 কাপ পিঠাগুড়ি। মনত ৰাখিব, 2 কাপ পানী আৰু 1 কাপ পিঠাগুড়ি। মই গেছ অফ কৰি দিলোঁ আৰু গৰম পানীতে পিঠাগুড়িখিনি দি ভালকৈ ঘনাই ঘনাই লৰাই দিছোঁ যাতে গোটা নেবান্ধে। আৰু অলপমান গোটা হ'লেও একো চিন্তা কৰিব নালাগে। এয়া চব দেখাত অকণমান পনীয়া নিচিনা হৈছে কিন্তু পিঠাগুড়িখিনি ফুলি যাব। মই এনেকৈয়ে গেছটো অফ কৰি ঢাক মাৰি থ'ম প্ৰায় 10 মিনিটমান। বৰা চাউলৰ পিঠাগুড়ি নল'ব, যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব, ঘৰত খুন্দা হ'লেও হ'ব। মই কিন্তু বজাৰৰ পেকেটৰ শুকান পিঠাগুড়ি লৈছোঁ। এনেকৈয়ে মই 10 মিনিটমান ঢাকি থ'ম। প্ৰায় 10 মিনিটৰ পিছত পিঠাগুড়ি প্ৰায় ঠাণ্ডা হৈছে, হাতেৰে চুব পৰা হৈছে। এয়া চাওক, আগতকৈ পিঠাগুড়িখিনি শুকাই আহিলে আৰু ফুলি আহিলে। আৰু এইখিনি মই, এয়া চাওক, চিলিকনৰ চিট এখনত কাঢ়ি লৈছোঁ। আপোনালোকে এখন বেলনাও ল'ব পাৰে, নাইবা পাকঘৰৰ শ্লেপখন চাফা কৰিও ল'ব পাৰে। আৰু পিঠাগুড়িখিনিত মই 1/2 চামুচমান ঘিউ দিছোঁ। ঘিউ দি পেলাই এতিয়া মই আটা মঠা দি মঠি ল'ম। আপোনালোকৰ যদি লাগে পিঠাগুড়িখিনি অকণমান ঢিলা আছে, অকণমান শুকান পিঠাগুড়ি দি ল'ব। মই যেনেকৈ দি লৈছোঁ অকণমান ঢিলা আছিলে, আৰু আটাখনৰ নিচিনা হ'ব লাগিব আমাৰ। এয়া পিঠাগুড়িখিনি মঠা হৈ গৈছে, খুব মিহি হৈছে, মন কৰিছে চাগৈ। এতিয়া আমি পিঠাত পুৰ দিবলৈ চেষ্টা কৰিম। মই 2 ধৰণে দি দেখুৱাম আপোনালোকক। এয়া পিঠাগুড়িখিনি মই 2 ভাগ কৰি লৈছোঁ, আৰু 1 ভাগ মই গোল গোলকৈ বনাম আৰু 1 ভাগ মই পিন হুইল টাইপত অকণমান ডিজাইন দি বনাম। এয়া মই কটাৰীখনে কাটি লৈছোঁ, সমান হ'বলৈ অকণ জুখি জুখি লৈছোঁ যাতে বলকেইটা সমান হয়। আপোনালোকে চকুৰ আন্দাজতো সমান কৰি ল'ব লাগে পাৰিব, নাইবা এনেকৈ জোখ দি পেলাই সমান কৰি ল'ব। এয়া হৈ গ'ল। এতিয়া মই হাতত অকণমান ঘিউ সানি ল'ম। অকণমান ঘিউ সানি ল'লেই হ'ব যাতে হাতত লাগি নধৰে। এয়া চাওক, এতিয়া এটুকুৰা লৈ পেলাই বল বনাম। আলু পৰঠা বনাবলৈ যেনেকৈ আমি গোলাটো হাতেৰে অকণমান মেলি লওঁ, বাতি আকাৰ কৰি লওঁ। এয়া চাওক, বাতি আকাৰ কৰি লৈছোঁ আৰু খুব মিহি হয় পিঠাগুড়িখিনি, মন কৰকচোন। এতিয়া মই নাৰিকলৰ পুৰ দিছোঁ, খুবেই উজু। নাৰিকলৰ পুৰ দিয়াৰ পিছত এনেকৈ বন্ধ কৰি পেলাই আকৌ গোল কৰি দিব লাগে। আপোনালোকে যেনেকৈ সুবিধা হয় তেনেকেই কৰিব। আৰু হাতৰ তলুৱাত পুৰটো দিয়াৰ পিছত গোল কৰি দিব। আৰু চাওক, মই আঙুলিৰে মোহাৰি দিছোঁ যাতে মিহি হয়। তেনেকৈ মই আটাইকেইটা গোল কৰি ল'ম। আৰু এটা কৰি দেখুৱাইছোঁ আপোনালোকক মই। এয়া চাওক, এনেকৈ মই সকলোবিলাক বল বনাই ল'ম। আৰু বাকী থকা পিঠাগুড়িখিনি মই এখন প্লাষ্টিক লৈছোঁ। চাওক, যিকোনো প্লাষ্টিক ল'ব পাৰে, খালি চাফা ল'ব, গাখীৰৰ পেকেটো ল'ব পাৰে। অকণমান ঘিউ সানি ল'ব আৰু মই হাতেৰে অকণমান চেপেটা কৰি লৈছোঁ।
আৰু প্লাষ্টিকখন লুটিয়াই পেলাই বেলনাৰে বেলি দিব ৰুটি এখনৰ নিচিনা বনাব লাগিব ডাঠ ৰুটি প্লাষ্টিকত ললে আসলতে লাগি না যায় বা ভাগি না যায় রোল কৰিম যেহেতু ভাগি মানে আমাৰ সুবিধা হ'ব এয়া অলপ ডাঠকে মই বেলি ললো প্লাষ্টিকখন এয়া সব ওপৰ সাইডটো অটৰাই দিলো আৰু এতিয়া মই নাৰিকলৰ পুৰ দিম আপোনালোকে ইচ্ছা কৰিলে ভালকে গুটেখন মেলি লব পাৰে তেতিয়া দেখিবলৈ আৰু ধুনিয়া হয় মই এনেকৈ দিছোঁ এটা ৰোল কৰি পেলাই আৰু পিছত যেতিয়া মই হাতেৰে অলপ ঘূৰাই ঘূৰাই দিম তেতিয়া বহল হৈ যাব আৰু যদি আপোনালোকৰ সেই ষ্টেপটো কৰিবলৈ দিগদাৰ হয় এতিয়াই আপোনালোকে নাৰিকলখিনি বহলকৈ মেলি দিব নাৰিকলৰ পুৰ দিয়াৰ পিছত এয়া চব মই হাতেৰে ৰোল কৰি দিছোঁ আৰু প্লাষ্টিকখন অঁতৰাই পেলাই এনেকৈ মই ঘূৰাই ঘূৰাই ৰোল কৰি আছোঁ ভিতৰৰ নাৰিকলখিনি বহলকৈ মেল খাই যায় দেখিবলৈ ধুনীয়া হয় নহ'লে আপোনালোকে আগতেও নাৰিকলখিনি মেলি দিব পাৰে আৰু মূৰটো মই চিল কৰি দিছোঁ এয়া চব এনেকৈ বন্ধ কৰি দিলোঁ আঙুলি দুটাই এয়া দুইবিধ পিঠা ৰেডি হ'ল এতিয়া আমি ভাপত দিব লাগিব ভাপত দিবলৈ আপোনালোকে খৰাহী চালনী ঘৰত যি আছে ফুটা থকা ব্যৱহাৰ কৰিব পাৰিব মই এয়া চব ষ্টিমাৰ এটাই ব্যৱহাৰ কৰিছোঁ মমো ষ্টিমাৰ আৰু এখন গামোচা পাৰি লৈছোঁ ইয়াত মই এতিয়া পিঠাখিনি দি দিম আটাইকেইটা পিঠা ইয়াত দি দিলোঁ দি দিয়াৰ পিছত গামোচাখনে ওপৰ অংশ ঢাকি দিছোঁ যাতে ভাপখিনি ইয়াত আবদ্ধ হৈ যায় আৰু সোনকালে সিজি যায় আনহাতে এটা চচপেনত পানী উতলাই থৈছোঁ আৰু ইয়াত ষ্টিমাৰটো বহাই দিছোঁ মই আকৌ কওঁ আপোনালোকে কেৰাহীত পানী উতলাই চালনীত দিব পাৰে খৰাহীত দিব পাৰে যি য'তে মন যায় ত'তে দিব পাৰে ফুটাটো বন্ধ কৰি দিছোঁ এনেকৈ প্ৰায় 10 মিনিট মই সিজাম 10 মিনিটৰ পিছত আপোনালোকক মই পিঠাখিনি দেখুৱাইছোঁ চাওক খুব সুন্দৰকৈ সিজিছে এয়া এতিয়া পানী পানী ভাপ হৈ আছে যেতিয়া ঠাণ্ডা হ'ব পিঠাখিনি শুকাই যাব মই এটা এটাকৈ গোল পিঠাখিনি প্লেটত পৰিৱেশন কৰিছোঁ আৰু মই ৰোলটো আপোনালোকক কাটি দেখুৱাইছোঁ আপোনালোকে যেনেকৈ ইচ্ছা তেনেকেই বনাব পাৰে আৰু কমেণ্ট কৰি জনাব আপোনালোকে কেনেকৈ বনাই ভাল পালে বা কেনেকৈ বনালে গোল বনালেনে বা এনেকৈ পিন্ধুলি টাইপত বনালে এয়া চব আপোনালোকে যদি পিঠাটোৰ ভিতৰত নাৰিকলখিনি সুন্দৰকৈ মেলি দিয়ে তেতিয়া আৰু ডিজাইন হ'ব এয়া আমাৰ দুইবিধ পিঠাই ৰেডি হ'ল আৰু ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু এতিয়া মই গোল পিঠাটো আপোনালোকক কাটি দেখুৱাওঁ সেইটোও চাবলৈ মন গৈ আছে নহয়নে আৰু খাবলৈ কিন্তু সঁচাকৈ অত্যন্ত সোৱাদযুক্ত হেলদি হয় এইয়া চব কেনেকুৱা লাগিছে জনাব দেই আজিলৈ আহোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ